নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম। আজিৰ ভিডিঅ'ত আমি অসমীয়া আৰু ইংৰাজীৰ বাৰ মাহৰ নাম আলোচনা কৰিম। সকলোৱে ভাবিছে আমিতো ইংৰাজী আৰু অসমীয়া বাৰ মাহৰ নাম জানোৱেই, কিন্তু মই এই মাহৰ ভিডিঅ'টো অনাৰ মূল কাৰণ হৈছে বৰ্তমান যদি আমি ল'ৰা ছোৱালীক বৰ্তমান মাহৰ কথা সোধোঁ, তেওঁলোকে ডাইৰেক্ট ইংৰাজী অক্টোবৰ মাহৰ কথা ক'ব যিটো বৰ্তমান চলি আছে, কিন্তু অসমীয়া মাহৰ কথা তেওঁলোকে নকয়। যদি অসমীয়া মাহ কোনটো চলি আছে আমি সোধোঁ, তেওঁলোকে প্ৰত্যেকে সেইটো ক'ব নোৱাৰে যেন অসমীয়া কোনটো মাহ চলি আছে। তাৰে কিছুমানে মাজত পাৰিব পাৰে, কিন্তু বহুতে অসমীয়া মাহটোৰ কথা নাজানে। অকল সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতে নহয়, ডাঙৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰতো আমি দেখা যায় সেইটো। যিসকল বয়োজ্যেষ্ঠ মানুহ তেওঁলোকে অসমীয়া কেলেণ্ডাৰ ব্যৱহাৰ কৰাৰ বাবে তেওঁলোকে ভালকৈ জানে, কিন্তু আমাৰ ডেকা গাভৰু যিবোৰ নৱপ্ৰজন্ম যুৱপ্ৰজন্ম আছে তেওঁলোকে অসমীয়া মাহটোৰ কথা পটককৈ ক'ব নোৱাৰে। সেয়েহে ভাবিলোঁ আজি ভিডিঅ'ত আমি অসমীয়া মাহবোৰৰ কথা আলোচনা কৰিম, যাতে অসমীয়া মাহৰ সময়ত কোনটো ইংৰাজী মাহ চলি থাকে বা ইংৰাজী মাহৰ সময়ত কোনটো অসমীয়া মাহ চলি থাকে আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম। আহকচোন এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমীয়া বৰ্ষপঞ্জী বা কেলেণ্ডাৰৰ মুঠ মাহৰ সংখ্যা 12টা, যিটো আমি সকলোৱে জানো। অসমীয়া বৰ্ষপঞ্জী বা কেলেণ্ডাৰ বৰ্ষপঞ্জী বা অসমীয়া কেলেণ্ডাৰৰ বিভিন্ন মাহৰ নামবোৰ হ'ল বহাগ মাহ। বহাগ মাহ ইংৰাজীৰ এপ্ৰিল আৰু মে' মাহত চলে। জেঠ মাহ মে' আৰু জুন, আহাৰ মাহ জুন আৰু জুলাই, শাওণ মাহ জুলাই আৰু আগষ্ট, ভাদ মাহ আগষ্ট আৰু ছেপ্টেম্বৰ, আহিন মাহ ছেপ্টেম্বৰ আৰু অক্টোবৰ, কাতি মাহ অক্টোবৰ আৰু নৱেম্বৰ, আঘোণ মাহ নৱেম্বৰ আৰু ডিচেম্বৰ, পুহ মাহ ডিচেম্বৰ আৰু জানুৱাৰী, মাঘ মাহ জানুৱাৰী আৰু ফেব্ৰুৱাৰী, ফাগুন মাহ ফেব্ৰুৱাৰী আৰু মাৰ্চ, চ'ত মাহ মাৰ্চ আৰু এপ্ৰিল। এইখিনি আছিলে। এতিয়া গম পালোঁ কোনকেইটা মাহ কোনটো অসমীয়া মাহৰ সময়ত কোনটো ইংৰাজী মাহ চলি থাকে, আপোনালোকে গম পালে। বৰ্তমান মোক কমেণ্টত জনাব যেন বৰ্তমান অসমীয়াৰ কোনটো মাহ চলি আছে। এতিয়া আমি চাওঁ আহক ইংৰাজী মাহৰ সংখ্যা, ইংৰাজী মাহকেইটাৰ বিষয়ে। পুৰণি ৰোমান কেলেণ্ডাৰৰ ওপৰত ভিত্তি কৰি আধুনিক গ্ৰেগৰিয়ান কেলেণ্ডাৰ প্ৰস্তুত কৰা হৈছে। বৰ্তমান সময়ত সমগ্ৰ বিশ্বত গ্ৰেগৰিয়ান কেলেণ্ডাৰ আন্তৰ্জাতিকভাৱে গ্ৰহণ কৰা হৈছে। এইটো এটা প্ৰশ্ন উঠিব পাৰে যেন আমি কোনখন ইংৰাজী কেলেণ্ডাৰ ব্যৱহাৰ কৰোঁ, সেইটো হ'ব গ্ৰেগৰিয়ান কেলেণ্ডাৰ। আৰু বহুতো কেলেণ্ডাৰ আছে, কিন্তু আমি গ্ৰেগৰিয়ান কেলেণ্ডাৰ মতে গোটেই বিশ্বই তেওঁক গোটেই বিশ্বই গ্ৰহণ কৰি আহিছে। গ্ৰেগৰিয়ান কেলেণ্ডাৰত উল্লেখ কৰা মাহবোৰক ইংৰাজী বাৰ মাহ হিচাপে ধৰা হয়। ইংৰাজী বাৰ মাহৰ তলত দিয়া দিনৰ সৈতে উল্লেখ কৰা হ'ল জানুৱাৰী, পুহ আৰু মাহ মুঠ দিন 31 দিন, ফেব্ৰুৱাৰী, মাঘ আৰু ফাগুন মুঠ দিন 28 দিন, 29 দিন লিপ ইয়েৰ বৰ্ষত হয়, প্ৰতি 4 বছৰৰ মূৰে মূৰে লিপ ইয়েৰ হয়। মাৰ্চ, ফাগুন আৰু চ'ত মুঠ দিন 31, এপ্ৰিল, চ'ত আৰু বহাগ মুঠ দিন 30, মে', বহাগ আৰু জেঠ মুঠ দিন 31 দিন, জুন, জেঠ আৰু আহাৰ মুঠ দিন 30 দিন, জুলাই, আহাৰ আৰু শাওণ মুঠ দিন 31 দিন, আগষ্ট, শাওণ আৰু ভাদ মুঠ দিন 31 দিন, ছেপ্টেম্বৰ, ভাদ আৰু আহিন মুঠ দিন 31 দিন, অক্টোবৰ, আহিন আৰু কাতি মুঠ দিন 31 দিন, নৱেম্বৰ, কাতি আৰু আঘোণ মুঠ দিন 30 দিন, ডিচেম্বৰ, আঘোণ আৰু পুহ মুঠ দিন 31 দিন। এইখিনিয়ে আছিলে অসমীয়া আৰু ইংৰাজীৰ বাৰ মাহৰ নাম আৰু কোনটো মাহৰ সময়ত কোনটো মাহ চলি থাকে অসমীয়া আৰু ইংৰাজীৰ দুয়োটা ক্ষেত্ৰতে মই দেখাই দিলোঁ। নিশ্চয় আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু আপোনালোকে নিজৰ বন্ধু বান্ধৱী তথা নিজৰ ভাইটি ভণ্টি বা নিজৰ ল'ৰা ছোৱালীক এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে আমি সকলোৱে অসমীয়া মাহবোৰৰ বিষয়ে জানো, যেন অসমীয়া মাহ সময়ত কোনটো ইংৰাজী মাহ চলি থাকে বা ইংৰাজী মাহৰ সময়ত কোনটো অসমীয়া মাহ চলি থাকে। সেয়েহে আপোনালোক সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব, যদি ভাল লাগিলে লাইক কৰিব, আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।